নমস্কাৰ বন্ধুসকল সকলোকে পুনৰবাৰ স্বাগতম মোৰ অন্য এটি ভিডিঅ'লৈ আজি বিশ্বকৰ্মা পূজা বৰ্তমান পৰিৱেশ একদম ডাৱৰীয়া হৈ আছে ডাৱৰীয়া বতৰ আশা কৰোঁ আপোনাৰ সকলোৰে ভাল মোৰো ভালেই এতিয়া অকণমান কাম আছে কিন্তু দেখাম আৰু বিশ্বকৰ্মা পূজা দিনাখন সকলোৱে কৰা ধৰণৰ কামবোৰেই কৰিব লাগে গাড়ী ধুব লাগে ঘৰ চাফা কৰিব লাগে আৰু ঘৰতে অকণমান জাষ্ট সৰুকৈ নিয়ম এটা কৰিছে আৰু যদি ৰিজাল্টৰ পাৰ্টি খোৱাৰ নিচিনাকৈ যদি বিশ্বকৰ্মা পূজা খাবলৈ যাওঁ অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু হ'লেও বতৰটো বেয়া হৈ গ'ল এতিয়া ইমান এটা ঘূৰিবও নোৱাৰিম চাগে পূৰা বৰষুণ দি আছে ৰ'বা ভিডিঅ'টো গতিকে চাই যাবলৈ যদি ভাল পায় ডাৱৰীয়া হ'লে সময়বোৰ ইমান পটক পটক যায় পাইছে 12:30 12:36 আৰু মই এইখিনি সামগ্ৰী লৈ মেলি মই এতিয়া ওলাই যাওঁ মোৰ লগৰ এজনীৰ ঘৰলৈ চৰি প্ৰসাদ লৈ মানে মই তেহেঁতৰ ঘৰলৈ যাওঁ তেহেঁতৰ ঘৰটো পাতিছে মাতি আছে এই খাই গৈ আৰু কবিতা এইটো ড্ৰেছটো কি ড্ৰেছ কৰি দে ধুনীয়া লাগিছে গাইজ কমেণ্ট গাইজ কমেণ্ট এয়া কবি দেখিবলৈ কবিতাই ঘৰলৈ দি কবিতাই ঘৰলৈ দিবলৈ আছে আৰু এটা পাক দিব অ'কে বাই বাই অ' মাই গড এইবাৰ খাই মেলি কি যে এতিয়া খাই মেলি আহিলোঁ তাৰমানে খাই মেলি ঘৰত সোমাইছোঁ এতিয়া তাৰপিছত এতিয়া আকৌ যাম তিতাবৰ ফালে ওলাই যাম তিতাবৰ ফালে আকৌ কিবাকিবি খাওঁ যদি খামগৈ আৰু এটুকাত মানে খাবলৈ মাতিছে খানা মানে যাম বুলি ভাবিছিলোঁ যাব নোৱাৰিলোঁ মাজতে আকৌ জেঠাইক ভেকচিন দিয়াবলৈ ছেকেণ্ড ড'জটো দিয়াবলৈ লৈ আনিবলগীয়া হ'ল বিশ্বকৰ্মা সেয়াহে আৰু কি হ'লগৈ কি হ'বা মই এতিয়া তিতাবৰলৈ যাবই পৰা নাই মোৰ ভয়ে লাগি আছে পাই মোৰ ৰংজোপটো দেখি তাৰমানে ঘৰৰ ওচৰতে পেচেণ্ট এটা ওলালে তেনেকে নহয় এক কুইণ্টেলৰ ৱেইট লগাই মই মাৰিবলৈ চাইছোঁ ক'ত পাৰিম বাৰু
এদিনিয়া জিম মাৰিবলৈ আহিছো মই মানে এদিনিয়া জিম আনকিটা ফোন দেই ধামকে লগাই নিবা ঐ লাহে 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 ওকে ওকে লাহে লাহে নিয়া সিধা ফোন লাহে লাহে মানে কৈছো এবে এনে কেনে আপোন যাবনে হয় মাত্ৰটো পাই নিব ওই নাই লগা নিয়া নাই ওই এটো ভাল লাগে তেখেত লোকসকল আহিলে ইয়ালে তাকে দেখা দিব ওকে থেংক ইউ এখনত মানে মই কলেজৰ দিনৰ পৰা হেৰি ঘৰলে মাতিলে সেইকাৰণে ভ্লগটো এণ্ড কৰা নহ'ল বাৰু যি কি নহওক থেংকছ ফৰ ৱাটচিং দ্য ভ্লগ